আন মানুহৰ লগত ধৈৰ্য ধৰাৰ দৰে এতিয়া যি দেখিছোঁ আপোনাৰ লগতো ধৈৰ্যই ধৰিব লাগিব। সেই কথাটো মই ভালদৰে বুজি পাইছোঁ। যাব খুজিছে যাওক, কিন্তু য'ত থাকে ভালদৰে থাকিব। বেলেগে কিবা এটা কৰিব খুজিলে তই কিয় মাত মাত? তাই হক কথাত মাতিছে তই। বাবা, কথা বঢ়াই থাকিলে বাঢ়ি থাকে। সিহঁতে যদি মোক কিবা কথাত বেয়া পাইছে কি কৰিব পাৰি মই চিন্তা কৰিম। আপুনি গাটো বেয়া লাগি থকা বুলি কৈছিলে নহয়, আপুনি আগতে ভাতটো খাই লওক। শুনিছা? উঠা, শুই থাকিলে নহ'ব। এতিয়া উঠিবলৈ কৈছো নে নাই? এই ইমান কেলৈ শুই আছা? চাহ খাবলৈ একো এটা নাই, গম পাইছা নে নাই? কি? অঁ, চাহপাত চেনি একোৱেই নাই। নাই যদি নাখাবা আৰু? কেলৈ নাখাম? বেলেগে খোৱাৰ কথা কোনে কৈছিলে? তুমিহে কৈছিলা। ৰাতিপুৱা শুই উঠি চাহ একাপ খাবলৈ নাপালে মোৰ মনটো বেয়া লাগে। উঠা, চাহপাত চেনি লৈ নিবা, যোৱা। এদিন চাহ নাখালে মৰা যদি মৰা, ৰাতিপুৱাই মই চাহ বিস্কুট ৰান্ধিব নোৱাৰো। নোৱাৰিলে কেনেকৈ হ'ব? সমস্যা তুমি বঢ়াইছা যেতিয়া তুমি আঁত মাৰিব লাগিব। এইসব মানে মোক খং কৰি লাভ নাই। ৰাতিপুৱা চাহ একাপ খাবলৈ নাপালে মোৰ মনটো বেয়া লাগে। যোৱা, চাহপাত চেনি লৈ আনিবা, যোৱা। হেৰা, চাহ বাকিছা নেকি? হেৰা, বোলো চাহ বাকিছা নেকি? নাই বোকা, বাকোগে ৰব। আৰে, এই ৰাতিপুৱা ৰাতিপুৱা কি চিন্তাখন কৰি আছানো? নাই, একো চিন্তা কৰা নাই। আপুনি মুখা ঠোলে, বোলোতো আপুনি বহক, মই চাহ বাকোগে। অঁ, দিয়া দিয়া, চাহ একাপ দিয়া। ইমান দেৰি চাহ বকা নাই, কিনো ভাবি আছা নাজানো আৰু দেই। আৰু পেপাৰখন নাই নেকি? অঁ, দিয়া নাই নেকি? নাই দিয়াচোন। ৰাতিপুৱা পেপাৰখন পঢ়িব নাপালে মনটো ভাল নালাগে নহয়। এইবোৰ মানে এনেকে মৰিব যুঁজ কৰি কৰি। মই এইবোৰ চাই থাকিব নোৱাৰো দে। যিয়ে এইবোৰ আউন লগাইছে সিয়ে ভাঙিব লাগিব। ক'ৰ পেৰে ওলালিয়ে তই ইমান ৰাতিপুৱাই? কি হলে তোৰ? কালি ৰাতি টোপনি চোপনি নেগেলি হবাই? মুখখন একেবাৰে শুকিয়ে গেছি। এইবোৰ বহুত কথা। কালিৰ পৰা মই ঘৰত নাই। ঘৰত নাই? তেনেহ'লে ক'ত আছা? কালি ৰেষ্টুৰেণ্টতে থাকিলোঁ, কিন্তু সদায়তো থাকিব নোৱাৰোঁ, মানুহে বেয়া পাব পাৰে। তোমাৰ ঘৰৰ ওচৰৰ ৰুম এটা খালী আছে বুলি কৈছিলা নহয়, তাকে চাবলৈ আহিলোঁ। তই কি এইগিলাখন মোৰ ওচৰত ঘূৰি যোৱাৰ কথা কৈ আছা নন্দন ৰাতিপুৱাই পুৱাই? চব খেলি মেলি হৈ গ'লো মণিকা বাই। খেলি মেলি হৈ গেছি নে খেলি মেলি কৰি যাই আছা? তুমি মোক দুখ দিছা যে কিবা এটা সমস্যা হৈছে, হ'লে মই এনেকুৱা কৰোঁ নেকি? পাৰিজাত মাথো এজনী ওলাই অহা নাই নহয়। ভিতৰলৈ যাবলৈও কিবা এটা ভাল নালাগে। কোনোবা এজনী ওলাই অহা হ'লে আনদিনাখন দেখোন ইহঁত দুজনীৰ কোনোবা এজনী ওপৰত কাপোৰ কানি মেলিবলৈও যায়, আজি দেখোন এজনীও নাই। যাওঁ নেকি? যাবলৈও কিবা এটা ভাল লগা নাই। মাধু, চাহ ল। চাহ দি মোক মৰম দেখুৱাব নালাগে। আচল কামটোত খেলি মেলি কৰিলি, এতিয়া চাহ দি মৰম দেখুৱালে কিডাল হ'ব? তহঁতে কথাটো বুজি পোৱা নাই কাৰণে খেলি মেলি দেখিছ।
তাৰমানে ভুলটো আমি কৈছোঁ। ভুল নহয়, তহঁতেহে কথাবোৰ জটিল কৰি পেলাইছ। মই তোক কি কৈছিলোঁ মনত কৰচোন এবাৰ। কি? মই কৈছিলোঁ যে দুদিনমান স্কুটিখনকে চলাই থাকক, তাৰপাছত মই গাড়ীৰ কথা চিন্তা কৰিম। কিন্তু নাই, তহঁতে কথাটো নুবুজি বেলেগকৈ খাবলৈ ল'লি। এইবোৰ কৰি তহঁতে কি ভাল পাইছ মই নাজানো, কিন্তু মা বাবাই এইবোৰ কথা গম পালে বহুত দুখ পাব। নিজে দুখত থাকি মই আনৰ সুখৰ কথা চিন্তা কৰিব নোৱাৰো। দুখ তহঁতে নিজেই বঢ়াই লৈছ মাধু। ঠিক আছে, চব দুখ যদি আমাৰেই আছে তয়ো আমাৰ লগত লাগি থকাৰ দৰকাৰ নাই। আৰু এনেকে চাহ তাহ দি লেলচেলাই নাথাকিবি, মই ভাল নাপাওঁ। কথাটো অলপ বেছি কৰিলি নেকি? কি বেছি কৰিলোঁ? এইবাৰ অলপ বেছি হ'ল নেকি? সিহঁতে যদি আমাক একো নাভাবে একেলগে থাকিলা। ঠিক আছে, তোৰ যদি ইমানে বেলেগ হোৱাৰ মন তেতিয়াহ'লে তই ঘৰৰ পৰা ওলাই বেলেগ ঘৰ এখনত থাকি দেখুৱাচোন, তেতিয়া তোৰ দম চাম। নাথাকো, মই মোৰ নিজৰ সুবিধামতেহে থাকিম। তাৰমানে তই নিজৰ সুবিধামতে কাম কৰা মানুহ? নিজৰ সুবিধামতে কাম নকৰি কি আনৰ সুবিধামতে কাম কৰিব লাগে? কথা সেইটোৱে। কি কথা সেইটো? তই যেনেকৈ নিজৰ সুবিধামতে কাম কৰ, আনেও তেনেকৈ সুবিধা বুজি কাম কৰিব বিচাৰে ন? মানে চা, বাইৰে তোক গাড়ীখন নিদিওঁ বুলি তো কোৱা নাই, নিজৰ সুবিধামতে দিব, কথা সেইটোৱে। এনেকৈ বহি থাকিলে মোৰ কাম চলিব নেকি? সব কথা পতা হৈ গ'ল, এতিয়া কাম নকৰাকৈ এনেই ঘৰত বহি থাকিলে সেইটো কথা শুনাব। স্কুটিখন ভাল কৰিলে কিমান দিন যাব মোৰ জনা আছে, সিহঁতে যেতিয়া নিজৰ কথাত লাগি আছে মই কেলৈ থাকিম? যা তেনেহ'লে, যা চেনী চাহপাত বজাৰ কৰি থাকগৈ, আমি আৰু কথা ক'বহে পাৰোঁ, বুজা নুবুজাটো তোৰ কথা। হ'ব দে, আমি অবুজন মানুহ অবুজন হৈ থাকিম, তহঁতে বেলেগৰ কথা কি বুজি পাবি? ঐ, বুজি নাপাওঁ বুলি জানই যেতিয়াই বাৰে বাৰে আমাৰ ওচৰলৈ কিয় হ? ভাবিছিলো এইটোৱে কথা বুজা হ'ল, নাই একে সি। ইয়াক ব্যৱস্থা এটা কৰিব লাগিব বুজিছনে, নহ'লে ই পগলা হৈ যাব। অ মাধু, কথা এটা কওঁ শুনচোন। কি? তহঁতৰ ঘৰত বোলে কিবা গণ্ডগোল হৈছে। কি হ'ল? শাহুৱেৰে ক'লে ঘৰ ভাঙি বোলে থান বান হৈছে, কালি ৰাতি কোনোবা নাহিলোঁ। কোন নাহিলোঁ, কি হৈছে নো? বৰজীয়াৰক সুধিবি, মই এইবোৰৰ উত্তৰ দি থাকিবলৈ নোৱাৰোঁ। মাধু, কিবা হৈছে ঘৰখনত, একো ধৰিবই পৰা নাই নহয়। কি চিন্তা কৰিলি তই? কি কি কি? কালি ৰাতি নন্দন ঘৰলৈ নাহিল, ইফালে মনু মাধু বেলেগ হ'ল, এতিয়া তই তোৰ কথাত ধৰি থাকিবি নে কিবা চিন্তা কৰিবি? মই কি কথা ধৰি থাকিলোঁ মই বুজি পোৱা নাই। অফিচাৰণী মানুহে যদি হয় তই এইটো কথাকে ধৰিব পৰা নাইনে, নে বুজিও নুবুজা হৈছ? নুবুজো বুলি নুবুজাৰ স্বভাৱ মোৰ নাই। তেওঁৰ কথা যদি সুধিছে তেওঁ কেইদিনমান ঘৰত নাথাকোঁ বুলি কৈছে, কিয় নাথাকে সেয়া কোৱা নাই, যদি জানিব বিচাৰিছে তেনেহ'লে তেওঁকে সোধক। কি কেইদিনমান নাথাকে, কিয় নাথাকে? সি ক'লোৱে দেখোন, কিয় নাথাকে মোক কোৱা নাই। চব কথা সি তোক কয়, এইটো কথা যদি তোক কোৱা নাই তেনেহ'লে লেঠা ডাঙৰী। তহঁতে তাৰমানে কাজিয়া কৰিছ? কি কাজিয়া কৰিছ? আমাৰ ঘৰত হ'লে আগতে এনেকে কাজিয়া পেচাল নাছিল দেই, এতিয়া তহঁত দুজনী অহাৰ পিছত যদি এনেকে ঘনে ঘনে কাজিয়া পেচাল হৈ থাকে কি ক'ব মানুহে? আমি অহাৰ কাৰণে কাজিয়া হোৱা নাই মা, মানুহবোৰে নিজৰ নিজৰ কথাত লাগি থকাৰ কাৰণেহে কাজিয়া হৈছে। এই তোৰ লগত মই এতিয়া এইবোৰ কথাত লাগি থাকিবলৈ সময় নাই, আচল কথাটোলৈ আহ। কওক। মনুৱে কিবা এটা বিচাৰিলে নাপালে সি পগলা নিচিনা হৈ পৰে, তাক আৰু পগলা হ'বলৈ নিদিবি। বাপেৰে অট'খন বিক্ৰী কৰি তাক পইচা দিম বুলি কৈছিলে, দিবলৈ কবি। কামত নহা বস্তু এটা সাঁচি থৈ মোৰ ল'ৰা বলিয়া হৈ ঘূৰি ফুৰিব, মই সেইটো সহ্য কৰিব নোৱাৰোঁ দেই। আৰু নন্দনৰ কি হৈছে সেইটোৰ কথা পাতি আছোঁ মই, এটা এটাকৈ চব ঠিক কৰি আছোঁ মই। কি ঠিক কৰাৰ কথা ক'লে, আৰু তেওঁ কি ঠিক কৰিব? হেল্ল' লীনা, তুমি এটা কাম কৰি দিব লাগিব মোক। হয় মেম। চৌহানৰ পে'মেণ্ট এটা পেণ্ডিং আছে, তুমি একাউণ্টছ ডিপাৰ্টমেণ্টৰ লগত কথা পাতি সেই পে'মেণ্টটো আজি ক্লিয়াৰ কৰাই দিব লাগিব। ঠিক আছে মেম। আৰু ছাৰে কথাটো জানে বাৰু, তথাপিও যদি দৰকাৰ হয় ছাৰক এবাৰ ইনফৰ্ম কৰি দিবা। মই যোৱাৰ আগতে একো কাম পেণ্ডিং ৰাখিব বিচৰা নাই। যোৱাৰ আগতে মানে আপুনি ক'ৰবাত যাব নেকি মেম? সেইবোৰ তোমাৰ ইমান জনাৰ দৰকাৰ নাই, মই যিটো কৈছোঁ সেইটো কৰিবা, আৰু ফাৰ্ষ্ট হাফৰ ভিতৰতে যাতে কামটো হৈ যায়। অ'কে মেম। আৰু মোৰ আজি অফিচলৈ যাওঁতে অকণমান দেৰি হ'ব, মোৰ বজাৰ কেইটামান কৰিবলগীয়া আছে, প্ৰয়োজন হ'লে ছাৰকো ইনফৰ্ম কৰি দিবা। আৰু যদি কোনোবাই কিবা প্ৰব্লেম কৰে তেনেহ'লে মোক ক'বা। ঠিক আছে মেম, ছাৰক কৈ দিবা। হ'ব মেম।
অহ কামত ধৰিছে হয় মই অকণমান ওপৰৰ পৰা আহোঁ টেপত পানী নোলোৱা হ'ল সেইকাৰণে কিবা হৈছে নেকি চাই আহোঁ এখেত দোকানলৈ গ'ল নেকি নাই যোৱা যাবহে অহ আপুনি কামত লাগক মই হেৰি শুনকচোন আপোনালোকৰ ঘৰত কিবা সমস্যা হৈছে নেকি নকব আৰু সমস্যাৰ কথা বুজিছেনে চবেই নিজৰ নিজৰ কথাত লাগি আছে কি হৈছে নো মুনুহঁতে কালি ষ্ট'ভ এটা কিনি আনি তাহাঁতৰ ৰুমতে চৰু জুৰিছে কিয় সিহঁতি ভবাৰ দৰে কাম নহল হেনো কি কাম নহল গাড়ী লোৱা কামটো গাড়ী লোৱা কামটো কিয় নহল পাৰি যাতে বোলে অট'খন বিকিবলৈ নেকি বুজিছো আৰু কোনোবা বোলে কালি ৰাতি নাহিলে ঘৰলৈ কোন নাহিলেনো নন্দন নন্দন আকৌ কিয় নাহিল মই নাজানো নহয় হেৰি সিহঁত দুটাৰ মাজত কিবা লাগিছে নেকি গম নাপাওঁ নহয় কি হ'ল লাগি ধৰিলে যেজনী কি কৰিবলৈ গৈছিলা আৰু কি কৰি আছে মই যাওঁ কথা মহলা পাৰিবলৈ পালে আৰু একো নালাগে ন হৈছে মোৰ মই একো এটা সিদ্ধান্ত ল'ব পৰা নাই যে যিমানেই আঁত উলিয়াই গৈছোঁ বাৰে বাৰে যেন আঁত হেৰাই গৈছে কিবা এটা সিদ্ধান্ত ল'ব পৰা শক্তিখিনি মোৰ পৰা নাইকিয়া হৈ গ'ল নেকি নাই সেইটো হ'বলৈ দিব নোৱাৰি এটা শুদ্ধ সিদ্ধান্ত ল'ব পৰা শক্তিখিনি মানুহৰ মাজত থাকিব লাগে মোৰ মনৰ ভাৱখিনি কাৰো আগত প্ৰকাশ কৰিব নোৱাৰাৰ কাৰণে হয়তো ভাৱবোৰত খেলি মেলি লাগি আছে মাহঁতক এইবোৰ কথা ক'ব নোৱাৰোঁ চিন্তা কৰিব নন্দন মোৰ পৰা বহুত দূৰত থাকিল দৰিকাব আজি বৌ ওচৰলৈকে এপাক যাব লাগিব ফোন এটা কৰি যাম বুলি জনাই দিওঁ নেকি দৰিকাবৌ হেল্ল' দৰিকাবৌ মই আপোনাকে ফোন কৰিম বুলি ভাবিছিলোঁ হয় নেকি কালি আমি তোমাৰ কথাকে পাতি আছিলোঁ জানানে হয় নেকি অম্লান আহিছিল তেওঁ কৈছিল তোমালোকৰ ঘৰলৈ এপাক যোৱাৰ কথা মায়েৰাইটো ভৰি দাঙিহে আছিল কিন্তু কি হ'ল জানানে এওঁৰ লগৰ এজন ভাত খোৱাকৈ অহাৰ কথা ক'লে সেইকাৰণে যোৱা নহ'ল আজি ৰাতিপুৱা অম্লান গ'লগৈ বাকী কোৱাচোন মই আজি অফিচ ছুটি হোৱাৰ পাছত আপোনাৰ ঘৰলৈ এপাক যাম বুলি ভাবিছোঁ আহিবা আকৌ মায়েৰাইও ভাল পাব মই পিছে আপোনাৰ লগত কথা পাতিবলৈহে যাম আগতে আহাচোন ঠিক আছে দিয়ক অফিচলৈ যোৱা সময় হৈছে আপোনাৰ ঘৰত গৈ কথা পাতিম ঠিক আছে দিয়া ৰাখিছোঁ জানো নন্দন তই ভুলেই কৰছা নে শুদ্ধই কৰছা মই হলি একো ধৰবাই পৰা নাই মই ভুল কৰিছোঁ বুলি ভবা নাই নিজৰ কাম সকলো মানুহে শুদ্ধ বুলিয়েই ভাবে মই সেইটো ভাবত মোৰ কাম শুদ্ধ বুলি কোৱা নাই মানুহে যদি আত্মসন্মানেৰে জীয়াই থাকিব নোৱাৰে তেনেহ'লে জীয়াই থকাৰ কোনো অৰ্থ নাই কিন্তু পাৰি যাতে তই সেনেকৈ নাভাবাও পাৰে তইহে ভাবি আছা যদি তেনেকৈ ভবাই নাই তেতিয়াহ'লে তেওঁ ট্ৰেইনিঙৰ কথাটো মোক কিয় কোৱা নাছিলে সেইটো অৱশ্যে হয় কথাটো ক'বা লাগছিল এতিয়া বুজি পালা মই কিয় আত্মসন্মানৰ কথা ভাবি আছিলোঁ ঠিক আছে আত্মসন্মানৰ কথা চিন্তা কৰছা ভাল কথা কিন্তু ইমানগিলাখান টকা তই কেনেকৈ যোগাৰ কৰবি সেইটো কথা ভাবিহে মই আচৰিত হৈছোঁ বেংকৰ পৰা লোন ল'ম বুলি কোৱা নাই জানো ইমান পটককৈ লোন পাবি জানো নাপাওঁ সময় লাগিব সেইকাৰণে ৰুমটো লোৱাৰ কথা ভাবিছোঁ যেতিয়ালৈকে মোৰ লোনটো নহয় তেতিয়ালৈকে মই ইয়াতে থাকিম আৰু মই যাৰ লগত কথা পাতিছোঁ তেওঁ সোনকালে হৈ যাব বুলি কৈছে খালি মোক কাগজ পত্ৰখিনি যোগাৰ কৰি দিবলৈ কৈছে কি চাই তোক লোন দিব কিয় মোৰ ৰেষ্টুৰেণ্টখন নাই নেকি তেনেহ'লে দেখোন একেটা কথাই হ'ল তাই কৰি দিয়া ৰেষ্টুৰেণ্টখন দেখে তই লোন ল'বি ঘূৰে পকে তাই সহায় কৰি দিয়াৰ নিচিনাই কথাটো নহ'ল জানো অলপটো এৰা ধৰা কৰিবই লাগিব নহ'লেতো নোৱাৰিম এই যি কৰা কৰ মোৰ মতে এটাই কথা সকলো ভাল হ'বা লাগে তয়ো মনত কষ্ট পাবা নালাগে আৰু তাইও মনত কষ্ট পাবা নালাগে মই তেওঁক কষ্ট দিয়াৰ কথা ভবা নাই মই মাত্ৰ মোৰ নিজৰ সন্মানখিনি ৰাখিবৰ কাৰণে এইখিনি কৰি আছোঁ বাৰু দিয়া
মই ঘৰটো অলপ সিজিল কৰি লওঁ আৰু ৰেষ্টুৰেণ্টলৈকো যাব লাগিব। হ'ব দি, কিবা সহায় লাগিলে আমাৰ বাবুক কবি, সহায় কৰি দিব। ঠিক আছে, তই থান যা তেনে অলি। ঠিক আছে, সেইটো কথাৰ কাৰণে বাৰু ইমানখিনি কৰিব লাগেনে? জানে দেখোন, মাধু একো নুবুজা ছোৱালী, মনো সেয়েকে, দুইটা কথা নুবুজা মানুহ লগ হৈছে যেতিয়া এইবোৰ নহয় আৰু কি হ'ব। মই সেইকাৰণে কৈছিলো, হা, একেলগে থাকি এই ইমানবোৰ কথা শুনি থাকিবলৈ মোৰ মন নাই। এই হ'ব আৰু, এইবোৰ কথা নুলিয়াব, এইবোৰ কথা উলিয়ালে ছোৱালীজনীয়েহে কষ্ট পাব। আমি ইয়াত নাথাকি ইয়াৰ পৰা যামগে বুলি ক'লে পাৰিজাতৰহে কষ্ট হ'ব। তাই ধৈৰ্য ধৰা ছোৱালী, আন ছোৱালী হোৱা হলে যি কৰ কৰি থাক বুলি কেতিয়াবা আঁতৰি গ'লহেঁতেন। সঁচাকে দেই, তাই ধৈৰ্য থকা ছোৱালী দেই। আপুনি কৈছে এষাৰ কথা? অঁ, যিমান কষ্টৰ পৰা আহি তাই আজি এইখিনি পাইছেহি, ধৈৰ্য নথকা হলে নোৱাৰিলেহেঁতেন। কথাটো আপুনি দেৰিকে মানি ল'লে, হোৱাই নোহোৱাই ছোৱালীজনীক আপুনি সেইবোৰ কথা নুলিয়াবাচোন আৰু, আচলতে ভাল হওক বুলিয়েই ভুলবোৰ কৰিলো। সেইকাৰণে কৈছো, আৰু এটা ভুল কৰিব নালাগে, মনুহতক যদি পইচা দিলে সমস্যা সমাধান হয় তেতিয়াহ'লে ৰৈ থাকিব নালাগে, সিহঁতক পইচা দিয়াৰ ব্যৱস্থা কৰক, আৰু দেৰি কৰিব নালাগে, দেৰি কৰিলে পাৰিজাতৰহে কষ্ট হ'ব, এনেও ছোৱালীজনীক চাৰিওফালৰ পৰা চেপিছে, আৰু চেপা খাব নালাগে। Look!